রাইজৰ প্ৰান্তে প্ৰান্তে চলিছে হেপাহৰ ৰঙালী কাদৰে ব্যাপক প্ৰস্তুতি গাঁৱৰ ডেকা গাভৰু সকলোতিয়া ব্যস্ত হৈ পৰিছে বিহুৰ আখৰাত এই মুহূৰ্তত মই উপস্থিত হৈছোঁ তিতাবৰ অসম নাগালেণ্ড সীমান্তৰ ৰাইডাংজুৰি অঞ্চলত আৰু মোৰ হৰিণৰ জৰিয়তে এটা পৰিৱেশ দেখাবলৈ চেষ্টা কৰিছোঁ গাঁৱৰ ডেকা গাভৰু সকলো এতিয়া বিহুৰ আখৰাত এইদৰে ব্যস্ত হৈ পৰিছে কিয়নো মাজত মাত্ৰ আৰু কেইটামান দিন তাৰপিছতেই আহি পাবহি হেপাহৰ ৰঙালী আৰু যাক লৈ এতিয়া ব্যাপক উৎসাহ ব্যাপক উদ্দীপনা দেখিবলৈ পোৱা গৈছে এনেদৰে এতিয়া গাঁৱৰ ডেকা গাভৰু সকলো ওলাই আহি এইদৰে বিহুৰ আখৰাত ব্যস্ত হৈ পৰা দেখিবলৈ পোৱা গৈছে আমি প্ৰথমে বিহুৰ দৃশ্য দেখুৱাম তাৰপিছত আমি কিছু কথা পাতিবলৈ চেষ্টা কৰিম যথেষ্ট সংখ্যক লোকো ইয়াত উপস্থিত হৈছে আমি কিছু প্ৰথমে বিহুৰ আখৰাৰ দৃশ্য দেখিবলৈ অনুৰোধ জনাইছোঁ দেখিবলৈ পোৱা গৈছে এতিয়া উজনি নামনি সকলোতে কেৱল মাথো ঢোলৰ গুম গুমনি আৰু পেপাৰ তিহিটি তিহিটি মাতে ৰজন জনাইছে আমি কথা পাতিবলৈ চেষ্টা কৰিম যে আখৰা চলি আছে কেনেধৰণৰ প্ৰস্তুতি চলাইছে আমাৰ ইয়াত এতিয়া বৰ্তমান বিহুৰ আখৰা আগৰ পৰা চলি আছে আজি মানে কি আখৰাটো আমি ভালকৈ কৰিবলৈ লৈছোঁ আৰু আমি অনাগত দিনত এই হুঁচৰি যোৱা আমি বাহিৰলৈ ওলাই যোৱাৰ চেষ্টা কৰিছোঁ আমাৰ ৰাইডাংজুৰি ৰাইজে সহযোগ কৰিছোঁ আৰু এই কণ কণ শিক্ষকীতাক লৈ মই বিশেষকৈ এজন বাঁহী বাদক বাঁহী প্ৰশিক্ষক হিচাপে এখেতলোকৰ লগত থাকি আগবঢ়াই নিবলৈ চেষ্টা কৰিছোঁ ইয়াত বহুত ভাল শিল্পী আছে ওলাব আপোনালোকলৈও ধন্যবাদ থাকিলে এন কে টিভিৰ সমুখ সমকতালৈ আমি এতিয়া এই বিহু যোৱা এনেকৈ প্ৰচেছ কৰি উলিয়াই আছোঁ গতিকে ইয়াত ৰাইজে আমাক আদৰি ল'ব বুলি ভাবিছোঁ ৰাইজে আদৰি ল'ব আমি আৰু কথা পাতিবলৈ চেষ্টা কৰিম তাৰ সমান্তৰালভাৱে আমি দৃশ্যটো খুৱাম এনেদৰে এতিয়া দেখিবলৈ পোৱা গৈছে বিহুৰ আখৰাত ব্যস্ত হৈ পৰিছে সকলো কেনেকুৱা চলিছে বিহু পালেহি আৰু মাজত মাজত কেইটামান দিন প্ৰস্তুতি কেনেকুৱা চলিছে প্ৰস্তুতি গাঁৱৰ ডেকা গাভৰুৱে প্ৰস্তুতি চলাই আছে যথেষ্ট সুন্দৰ হৈছে আমি কামনা কৰিছোঁ যে এই অসমীয়াৰ যিটো স্বাভিমান যি বহাগৰ বিহু এই বহাগৰ বিহু আচলতে এনেধৰণে অটুট ৰাখিব লাগে গাঁৱৰ ডেকা গাভৰুৱে বিহুৰ কাৰণে প্ৰস্তুতি চলি আছে ইমান হয় আমি দেখুৱাম আমি বিহুৰ দৃশ্য দেখুৱাম আমি পোনে পোনে যে এনেদৰে এতিয়া দেখিবলৈ পোৱা গৈছে যে ৰাইজৰ বিভিন্ন প্ৰান্ততে এইদৰে এতিয়া সকলোতে কেৱল মাত তো ঢোলৰ গুম গুমনি আৰু পেপাৰ ধিতি ধিতি মাতে ৰজন জনাইছে এনেদৰে দেখিবলৈ পোৱা গৈছে যে ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ লগতে তিতাবৰটো এইদৰে এতিয়া হেপাহৰ ৰঙালীক আদৰাৰ ব্যাপক প্ৰস্তুতি ব্যাপক আয়োজন চলিছে